Tom ra hisene khuskahi aise. Khuskahi. Oh. Ami je roi asu khetu rasta diye to ahibo sage. Thik ase. To bhalke jano tu. Etu rasta diye to ahibo. Sabi kintu aku. Yate roi thaka manu roi thakim bura belek phale di gusi jabo sabi aki. Thik ase hobo. Hobo. Rifle dia hi bro আজিকালি কিছুমান এনেকুৱা মানুহ বেংকৰ আখে পাখে ৰৈ থাকে কোন মানুহে বেংকত কিমান টকা জমা কৰিবলৈ গৈছে কোন মানুহে বেংকৰ পৰা কিমান টকা উলিয়াই আনিছে এইবিলাক নজৰ দিয়া কিছুমান মানুহ আছে বুজিছে খুৰাটো আৰু আপুনি যিটো বেংকৰ পৰা পইচা উলিয়াবলৈ গৈছিলে কি জানি কিহত সেই তাৰ পৰাই আপোনাৰ পিছে পিছে আহি আছে আৰু এই মুকলি ৰাস্তাটোৰ সুবিধা লৈ আপোনাৰ পৰা পইচা বেংকটো কাঢ়ি লৈ গ'ল চাৰিআলিৰ পৰা এতিয়া তাহাঁতি কোনটো দিশে গৈছে আপুনি কেনেকৈ জানিব আপোনাৰ অন্য উপায় একো নাই পাৰিলে আপুনি এখন পুলিচ থানাত এজাহাৰ দিয়ক বুজিছে আৰু ময়ো এটা বিশেষ কামত ওলাই আহিছো এতিয়া মই আপোনাৰ লগত যাব নোৱাৰিম খোৱাটো বেয়া নাপাব হেৰা মোক এগল সহায় কৰি দিয়া মোৰ একমাত্ৰ ছোৱালীজনী বিয়ালৈ মাত্ৰ ছটা দিন আছে মই তাইক বিয়া দিব নোৱাৰো মই দৰা ঘৰৰ মানুহক কি বুলি কম যে টকা পইচাৰ কাৰণে মই বিয়া দিব নোৱাৰিলো ব্ৰাদাৰ
ইমান সময় হল আর সিহত কত বিচার পাব আপনি যাও ঘরলেকে যাওকে বুঝছে আর একটা কাম করক আপনি এখন এজাহার পুলিশ থানা দিয়ে তার বাইরে আপনার বেলেগ একো উপায় নাই বল ভন্টি কি জানিবা পাওয়াই বা মই মোৰ ছোৱালীজনীৰ বিয়া ঘৰ কেনেকে পাতিম মই কি কৰো এতিয়া মই ঘৰত গৈ তাইক কি বুলি কবগে কি বুলি কব মই এডাল 1,20,000 টকীয়া ধুনীয়া সোণৰ চেইন দিম দাদা আৰু তুমি মোক কিমান চেইন দিয়া মোৰচোন ঘৰত আছে এই চাৰিডালমান সোণৰ চেইন এবাৰ তুমি মোক চেইন দিব নালাগে কিয় তুমি মোক সেই চেইন কিনা পইচাখিনি মোক নগদ দিয়া পইচা আকৌ তোক নগদ কিয় লাগে দিয়া মোক 1,00,000 টকা নগদ দিয়া আৰে কিয় লাগে দিয়া না দাদা নামাচোন তুমি আৰে কি হ'ল আকৌ নামাচোন কি হল কচোন 1,00,000 টকা আকৌ তোক কিয় লাগে দাদা মই এজনী ছোৱালী আৰু এতিয়া যে লগ পাই আহিছিলোঁ মানুহজন মানুহজনৰ যিহেতু মোৰ নিচিনা এজনী ছোৱালীয়ে চোৱা দাদা তুমি মোক আজি যিটো গিফ্ট দিব বিচাৰিছা সেই গিফ্টটো মই আৰ্ণ কৰিব দিব বিচাৰিছোঁ তাৰমানে এই টকাখিনি মই মানুহজনৰ জীয়েকৰ বিয়াত দিব খুজিছোঁ থেংক ইউ ভণ্টি তই যে নিজে গিফ্টটো নলৈ আন কাৰোবাক দিব বিচাৰিছ মই সঁচাকৈ ভাল পাইছোঁ বল ভণ্টি সেই মানুহজন তাতে ৰৈ আছে বল সেই পইচাখিনি মানুহজনক দি আমি মানুহজনৰ ছোৱালীজনী বিয়াখন হোৱাত আমি সহায় কৰোঁগৈ বল বল ভণ্টি মই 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 কি কৰোঁ এতিয়া কাৰণ সিহঁতক আপুনি কোনোদিনে লগ নাপায় গম পাইছো খুৰা আপুনি এই পইচাখিনি লওক আপোনাৰ ছোৱালীৰ বিয়াত খৰচ কৰিব আৰু বলক আপোনাৰ ঘৰত ভণ্টি আৰু মই আপোনাৰ ঘৰত থাকিম বলক বলক খুৰা ইমানখিনি টকা একো নহয় খুৰা এইখিনি টকাৰে আপুনি ছোৱালীজনীৰ বিয়াখন ধুমধামেৰে পাতিব বলক আপোনাক আমি ঘৰত থৈ আহিম আহক খুৰা মই কি বুলি ধন্যবাদ দিম নাই বাবু নালাগে ধন্যবাদ নালাগে খুৰা আপুনি যিমান পাৰে আমাক আশীৰ্বাদ কৰিব বল ভণ্টি বল আহক খুৰা খুৰা